ভালপোৱা পংক্তিক ধৰণৰ কবিতা। ভাল লগাৰ তোৰণ পাৰ হৈয়ে আৰম্ভ হয় ভালপোৱাৰ পথ। জীৱনৰ তোৰণ পাৰ হৈয়ে মৃত্যুৰ পথলৈ যোৱাৰ দৰে, ঠিক মৃত্যুৰ তোৰণ পাৰ হৈ অইন এটা জীৱনৰ পথলৈ যোৱাৰ দৰে। ৰাখি ৰাখি সৰাপাতে গাই থকাৰ দৰে গছৰ অতীত গাথা ভাসমান স্মৃতিয়ে সুঁৱৰিয়ে জীয়াই ৰাখে গুচি যোৱা জীৱনৰ মৰ্মান্তিক সোণালী বেথা। সৰাপাতেইটো সোঁৱৰাই থাকে গছ আৰু পাতৰ ভালপোৱা, স্মৃতিয়েইটো জীয়াই ৰাখে জীৱন আৰু মৃত্যুৰ ভালপোৱা। ভালপোৱাৰ পথতে পৰি থাকে স্মৃতিৰ ছাপ। মোৰ ভালপোৱাৰ পথত স্মৃতিৰ ছাপ পেলাই হঠাৎ গুচি যোৱা তুমি কোন ভাতুৰা। বিচ্ছেদৰ দুখৰ দুৱাৰেদি এদিন লাহে লাহে সোমাই আহিল স্মৃতিৰ বৰিয়া। লাহে লাহে উলিয়ালে জুলুঙাৰ পৰা ভিন্ন ৰঙী ডাপু, নিচুকনি সামগ্ৰী ৰং চুমে। কোমোৱালে কন্দুৱালে বহুৱালে মোক, সহানুভূতি দেখুৱালে মোলৈ। কি যে সমমৰ্মী বান্ধৈ মোৰ, যে নদী আৰু তাৰ পাৰৰ লতা বনৰীয়া। আৰু এদিন স্মৃতিবোৰ বাকি দি গুচি গ'ল সেই বনিয়া। কি যে মৰ্মান্তিক, স্মৃতিৰ টোপোলা বুকুত বান্ধি মই এতিয়া ভালপোৱা দুখীয়া। আশা কৰোঁ কবিতাৰ পংক্তি দুটা আপোনালোকে ভাল পালে। ভইচটো বেয়া হৈছে, আবৃত্তি কৰা নাই, জাষ্ট পঢ়িছোঁ। যদি ভাল পালে জনাব, কমেণ্ট কৰিব কেনে হৈছে। এতিয়া নতুন কবিতা আকৌ দিম। ধন্যবাদ।